কেমেৰাত বন্দী হল এক ভয়াবহ দৃশ্য। দুটুকুৰা হৈ ভাগিল মালবাহী বিমান। জৰুৰীভাৱে অৱতৰণৰ সময়তে ভাগি টুকুৰা টুকুৰ হল বিমানখন। এই ঘটনা সংঘটিত হৈছে লেটিন আমেৰিকাৰ দেশ কোষ্টাৰিকাৰ ৰাজধানী ছেন হোছেৰ হুয়েন আন্তৰ্জাতিক বিমানবন্দৰত। দুৰ্ঘটনাগ্ৰস্ত বিমানখন আছিল জাৰ্মানীৰ এক পৰিবহণ সংস্থাৰ। বিমানখনত থকা লোক সুস্থ অৱস্থাত উদ্ধাৰ কৰা হৈছে। অৱশ্যে কি পৰিৱেশ পৰিস্থিতিৰ বাবে এই মালবাহী বিমানখন দুভাগ হ'ল তাক লৈ ইতিমধ্যে আৰম্ভ হৈছে তদন্ত।